চাৰি বছৰ আগতে অজানিতে খোজ দিয়া মোৰ এই ইউটিউব জগতৰ যাত্ৰাটোত মই কেতিয়াও ভবা নাছিলোঁ যে মোৰ এনে এটা কঠিন সময় আহিব আৰু সেই কঠিন সময়খিনিত আপোনালোকৰ পৰা যে ইমান বেছি নিস্বাৰ্থভাৱে মৰম পাম, সাহস পাম। কাৰণ যোৱাটো ভিডিঅ'ত পোৱা কিছুমান কমেণ্ট পঢ়ি মই নিজকে ইমান বেছি ষ্ট্ৰং ফিল কৰিছোঁ, নিজকে মানে বুজাইছোঁ যে য়েছ, আছে তোৰ লগত কোনোবা এনেকুৱা এটা ফেমিলি যিটো কেতিয়াও লগ পোৱা নাই কিন্তু তোৰ লগত কেনেকৈ ছাঁটোৰ দৰে থিয় হৈ আছে লগত। আজি যদি পাপা থকা হয় ন, পাপা বহুত বেছি প্ৰাউড ফিল কৰিলোঁ হয় আপোনালোকক লৈ, মোৰ কামক লৈ। কাৰণ মোৰ ইজু চেনেলৰ লগত জড়িত আটাইতকৈ বেছি মোৰ পিছতে আছিলে পাপা। সৰু সৰু কথা নটিচ কৰিছিলে মই কেনেকৈ ভিডিঅ' বনাইছোঁ, কি কি কাপোৰ পিন্ধি ভিডিঅ' বনাইছোঁ, কথা কেনেকৈ কৈছোঁ, সকলোবোৰ মানে মই জানো পাপা মোৰ লগত এতিয়াও আছে আৰু সদায় মোৰ লগত থাকিব। আৰু কিবা ভুল কৰোঁ নকৰোঁ পাপাই জানো, মই মোৰ ওচৰত নাথাকিলেও কিবা কৰি হ'লেও মোক আঙুলিয়াই দিবই। আৰু বহুত ভালকৈ আমি বিদায় দিছোঁ পাপাক, এইটো মই আপোনালোকক ডাঠি ক'ব পাৰোঁ। বহুত বেছি ভালকৈ পাপা গৈছে, খুব ধুনীয়াকৈ আমি পাপাক বিদায় দিছোঁ। সৰু সৰুকৈ ক্লিপছ কিছুমান আচলতে শ্বুট কৰা হৈছিলে পাপাৰ যোনবিলাক নিয়ম হয়, আৰু আজি তিনিদিনৰ দিনাখন যোনবিলাক তিলনিৰ নিয়ম থাকে সেইবোৰ কৰা গৈছিলে। আচলতে যোৱাটো ভিডিঅ'টো মই কৈছিলোঁ যে মোৰ যোনটো কাম হয় সেইটো মই কৰিব লাগিবই, কিন্তু মোৰ কামটো এনেকুৱাই যে মই ছ'চিয়েল মিডিয়াৰ লগত জড়িত আৰু এই কামটো মই নকৰিলেও নহয়, কাৰণ এইটোৱে মোৰ একমাত্ৰ উপাৰ্জনৰ পথ হয়। তো যদি মই কাম নকৰোঁ তেনেহ'লে মই মোৰ ঘৰ চলাব লাগিব, সেইটো আপোনালোকে গম পাইছে। তো যিসকলে বুজি পাইছে যোৱাটো ভিডিঅ'ত আপোনালোকৰ যোনখিনি মানে কমেণ্ট পাইছোঁ সেইখিনি কমেণ্ট পাই মই বহুত মানে উৎসাহ পাইছোঁ আৰু ধন্যবাদ আপোনালোক সকলোকে। মোৰ লগত যেন আপোনালোকে মোৰ এই কঠিন যোনটো যাত্ৰা হয় আহিবলগীয়া, মই জানো মই পাৰ কৰিবলৈ পাৰিম, পাপাৰ আশীৰ্বাদ আছে, আপোনালোকৰ ছাপোৰ্ট আছে, মাত্ৰ আপোনালোকে মোৰ লগত থাকিব। মই মোৰ যোনখিনি মোৰ যাত্ৰা হয় যিমান পাৰোঁ যেনেকৈ পাৰোঁ মই ভালকৈ মা আৰু ভণ্টিক লগতে নিজকে চলাই নিবলৈ চেষ্টা কৰিম, কেৱল লাগিব আপোনালোকৰ ছাপোৰ্ট। আৰু মই জানো আপোনালোকে মোৰ লগত সদায় এনেকৈ থাকিব। আৰু আমাৰ দুইজনীৰ ভিতৰতে কাচি ভণ্টিয়ে ধৰিলে, আৰু এয়া বৰ্তমান তাই বৰতীয়া ভাত বনাই আছে আৰু ইফালে মা। আৰু মাক মই এইটোৰ ওপৰত একদম মই ভাল পোৱা নাই, মই একদম চাব পৰা নাই মা এনেকৈ বগা সাজত, কিন্তু উপায় নাই, এয়াই যেন অপ্ৰিয় হ'লেও সত্য, মানে পৰিস্থিতিয়ে মানে বাধ্য কৰালে। আৰু এয়া চাওকচোন আজি নীলু আহিছে আমাৰ গাঁৱৰ ঘৰলৈকে, আৰু লাইফত ন মা পাপাৰ পিছতে আটাইতকৈ ভাল পোৱা মানুহজনে হৈছে ই। ই যেতিয়াই মোৰ ওচৰলৈ আহে মোৰ যিমানেই মন বেয়া লাগি নাথাকক কিয়, যেনেকুৱাই পৰিস্থিতি চলি নাথাকক কিয়, মোৰ জীৱনত চববোৰ মানে হিল কৰিব পৰা পাৱাৰটো ইয়াৰ তাতে আছে, গোটেই দুখ বেজাৰ সকলো মানে নাইকিয়া কৰি দিবলৈ পাৰে ই। পিছে এতিয়া আমি গৈ আছোঁ বজাৰৰ ফালে, আচলতে ঘৰৰ যোনবিলাক বজাৰ পাতি সৰু সুৰা সেইবোৰ কৰিব লগা আছিলে, তো ই আহিছে আজি হেল্প কৰিবলৈ বুলি। আৰু ঘৰত থাকোঁতে আচলতে কিছুমান কথা ক'বলৈ চেষ্টা কৰিছিলোঁ মোবাইলটো অন কৰি, কিন্তু কথাখিনি কোৱা মাত্ৰকে ইমান বেছি ইম'চনেল হৈ গ'লোঁ, কথা আধৰুৱা হৈ গ'লগৈ। গুড মৰ্ণিং, আজি হৈছে আকৌ এটা নতুন দিন আৰু আজি আমি সকামলৈ বুলি সকলোকে গাঁৱৰ মানুহখিনি নিমন্ত্ৰণ দিবলৈ গৈ আছোঁ। এইফালে লগত আছে খুৰী, আমাৰ সৰু খুৰী আৰু মই, আমি দুজনীয়ে ওলাইছোঁ। আমাৰ দহা আছে শনিবাৰে, তাৰপিছত শ্ৰাদ্ধ আছে মঙলবাৰে, বুধবাৰে ভোজ, গোটেইখিনি গাঁৱতে কৰা যাব। এই ঘৰটো সোমামনে বোলা? আমাৰ গাঁৱত কেইঘৰমান আমাৰ পৰিয়ালৰ মানুহ আছে বা আমাৰ মানুহ আছে বাৰু? সত্তৰ ঘৰমান আছে ন? সত্তৰ ঘৰ আছে পুৰা। আচ্ছা, তো আমাৰ প্ৰায় এতিয়া 20 ঘৰ ওপৰত হ'ল নেকি মাতা? হয়, মানুহ মাতা 20 ঘৰ ওপৰত হ'ল। আৰু পেহী দুগৰাকী আছে। কৃষ্ণ
আৰু এনেকৈয়ে দুইজনীয়ে মিলি খুৰী আৰু মই গোটেই গাঁৱৰ মানুহখিনিকে নিমন্ত্ৰণ দিলোঁ আৰু আমি ৰাতিপুৱা প্ৰায় 10টামান বজাতে ওলাইছিলোঁ আৰু ঘৰ সোমাওঁতে এৰাউণ্ড 4:30-4:30 মানে বাজিলে কাৰণ আমাৰ গাঁৱখন যথেষ্ট ডাঙৰ আছিলে আৰু ইটো মূৰৰ পৰা সিটো মূৰ মাতাটো সহজ কথা নাছিলে আচলতে আমি ইয়াৰ শ্বৰ্টকাট মাৰি আছোঁ কাৰণ গাঁৱে উমা পাৰ হ'ব পৰা নাই মানে কি আমি হেৰি দি গ'লে মেইন ৰাস্তাটো গ'লে বহুত ভিতৰে যাবলৈ সেইকাৰণে আমি জেউৰা পাৰ হৈ হৈ লোকৰ এনেকৈ আমি শ্বৰ্টকাট দি মাৰিছোঁ আৰু নহ'লে উপায় নাই মানে গোটেই গাঁও ঘূৰিবলৈ 70-80 ঘৰ মানে এদিনত পচিবল নহয় গোটেই গাঁও ঘূৰি ঘূৰি একদম ভাগৰ লাগি গৈছিলেগৈ আৰু শেষত বৰ্তা এজনৰ ঘৰত সোমাইছিলোঁ আৰু তাতে নিমন্ত্ৰণ দিয়াৰ পিছতে আমাক তাতে চাহ পানী অকণমান খাবলৈ দিছিলে আৰু যিহেতু ওপৰত বহিবলৈ নোৱাৰোঁ তো তাতে বস্তা বাৰী দিছিলে ইয়াতে বহিলোঁ আৰু ভাল লাগিছে আচলতে গাঁৱৰ মানুহবিলাকৰ পৰা যোনখিনি জেষ্টাৰ পাইছিলোঁ মানে প্ৰকাশ কৰিব নোৱাৰোঁ আৰু ৰাতিলৈ পুথি এভাগ পঢ়া গৈছিলে আচলতে সকাম শেষ নোহোৱালৈকে ডেইলি আচলতে সকাম শেষ নোহোৱালৈকে প্ৰত্যেক দিনাখনে আমাৰ ঘৰত পুথিৰ পঢ়াৰ আয়োজন কৰিছিলে আৰু সেয়া সেইটো চুকত মা মই সেইফালে বহি আছোঁ আজি আৰু এটা নতুন দিন আৰু আজি আচলতে মই ঘৰৰ পৰা ওলাই আহিছোঁ ৰাতিপুৱাতে বজাৰ কৰিবলৈ বুলি আচলতে আমাৰ দহাত যোনখিনি বস্তু লাগিব লগতে শ্ৰাদ্ধ সকাম মানে যিমান যি বস্তু আছে ভাবিছোঁ এদিনতে যিমানখিনি পাৰোঁ মানে বজাৰখিনি কৰি থ'বলৈ চেষ্টা কৰিছোঁ আৰু আজি বজাৰ কৰিবলৈ হেল্প কৰিবলৈ আহিছে দেউতা আৰু নীলু দুইজনে আৰু আচলতে গাৰ্জেন এজন বুলিবলৈ লাগে ন এনেকুৱা ক্ষেত্ৰত তো দেউতা আৰু নীলুৱে বহুতখিনি হেল্প কৰিছে এয়া দেখিছে গোটেই একদম লিষ্টৰ পৰা আদি কৰি গোটেইখিনি একদম মানে সমস্ত কৰিছে আৰু কেনেকৈ মানে বুজাম বহুত বেছি লাকি হয় আচলতে তেওঁলোকক যে মই পাইছোঁ একদম প্ৰত্যেকটো খোজত যেন ইমান মানে মোৰ লগত থিয় দিয়া মানুহ এঘৰ মই পাইছোঁ এটা কথা মই অনুভৱ কৰিবলৈ পাইছোঁ আৰু এইটো সঁচাও হয় যে প্ৰথমতে ভগৱানে আপোনাক অকণমান ঠেকা খুৱাব অকণমান কষ্ট দিব কিন্তু চাবচোন এটা পইণ্টলৈ আপোনাৰ ওচৰত কোনোবা নহয় কোনোবা মানে বিপদৰ সময়ত মানে আপোনাৰ চাহাৰা হৈ ৰ'বই এনেকুৱা এজন মানুহ ভগৱানে পঠাই দিয়ে ঠিক তেনেকৈ মই নীলুৰ ফেমিলিটোক পাইছোঁ আজি আমি আহিছিলোঁ আমাৰ যোনখিনি স্বাৰ্থৰ মানে পাপা স্বাৰ্থৰ বজাৰখিনি কৰিবৰ কাৰণে আৰু চিৰিয়াছলি যোনখিনি মানে বামুণৰ বস্তু ন সেইখিনি বিচাৰোঁতে কিনোতে আমাৰ এনেকুৱা অৱস্থা হৈছে মানে নীলু মানে ভবা নাছিলোঁ এনেকুৱা এটা দিনো যে মোৰ লাইফত মানে ইমান জল্দি আহি পৰিব এইবোৰ যে মই কিনিব লগা হ'ব লাইক মানে সেইটোৱে আৰু কিনাৰ কাৰণে মোৰ একো ডাঙৰ কথা হোৱা নাই মানে মোৰ নিজৰ পাপাৰ কাৰণে যে মই এইবোৰ কিনিব লগা হ'ব নাই চিৰিয়াছলি মই ভবা নাছিলোঁ আৰু মোৰ নিজৰ যোনবিলাক মানে মনত চলি আছে ন মই সেইবোৰ মানে মোৰ ঘৰত মাহঁতৰ আগত মই মানে প্ৰকাশ কৰিব নোৱাৰোঁ মই মানে উলিয়াব নোৱাৰোঁ এতিয়া নীলুৰ ওচৰৰ পৰাও মই গুচি আহিছোঁ মানে মই মানুহৰ আগত ন মোৰ যে দুখ লাগি আছে মই সেইটো দেখাব নিবিচাৰোঁ লাগিলে সেইটো মোৰ যিমানে আপোন মানুহ নহওক কিন্তু মই যেতিয়া অকলশৰীয়াকৈ থাকোঁ ন তেতিয়া মই ঢেৰ কিবা কিবি কথা ভাবি থাকোঁ লগতে বহুত বেছি দুখ লাগে সেইকাৰণে মই সেয়া নীলুৰ ওচৰৰ পৰাও গুচি আহিছোঁ মানে এইখিনি কথা ক'বলৈ মানে মোৰ সেয়াই আৰু মানে কেনেকৈ বুজাওঁ যোনে মানে নিজৰ বাপেকক হেৰুৱাইছে ন সি বুজি পায় কোনটো মানে কেনেকুৱা এটা ফেজত মানে গুচি যোৱা যায় তো সেইটোৱে আৰু